নমস্কাৰ ভেণ্ড স্বাগতম জনাইছোঁ নতুনকৈ দুশটা প'ষ্ট খালী হৈছে আৰু প'ষ্টবিলাকত এপ্লাই আপোনালোকৰ অসমৰ সৰু ল'ৰা ছোৱালীকে এপ্লাই কৰিব পাৰিব আৰু মাহিলী দৰমহা বহুত ভাল দিছে ছাপন্ন হেজাৰ টকা দিছে তো এই প'ষ্টবিলাকত এপ্লাই কৰিবৰ কাৰণে কোৱালিফিকেশ্যন কিমান লাগিব কেনেদৰে কেতিয়াবা আবেদন জনাব সকলোখিনি মই জনাই দিম ভিডিঅ'টোৰ জৰিয়তে তো আপোনালোকে ভিডিঅ'টো চাই থাকিব ত' এডভাৰ্টাইজমেণ্টটো আহিছে আপোনালোকৰ এন পি চি আই এল ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড নাইণ্টিন ইয়াত আপোনালোকৰ এক্সিকিউটিভ ট্ৰেইনি টোটেল দুশটা প'ষ্ট খালী আছে তাৰ কাৰণে আপোনালোকে এপ্লাই অনলাইন যোগেদি কৰিব লাগিব অৰ্থাৎ আপোনালোকৰ নিউক্লিয়ৰ পা পাৱাৰ কৰ্পৰেশ্যন অফ ইণ্ডিয়া লিমিটেড ত' তাত আপোনালোকৰ প'ষ্টটোৰ নাম হৈছে এক্সিকিউটিভ ট্ৰেইনি টোটেল প'ষ্ট দুশটা আছে বিভিন্ন ধৰণৰ কাষ্টত ভাগ কৰি দিছে সকলো কাষ্টৰ কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব আৰু ডিচিপ্লিন অৰ্থাৎ ৱাইজবিলাক আছে ভেকেঞ্চি তেনেকুৱা ধৰণৰ মেকানিকেলৰ তিৰাশীটা কেমিকেলৰ তেৰটা ইলেক্ট্ৰিকেলৰ পঞ্চল্লিছটা ইলেক্ট্ৰনিকছৰ চৈধ্যটা ইনষ্ট্ৰুমেণ্টেশ্যনৰ পাঁচটা চিভিলৰ চল্লিছটা তো তেনেদৰে প'ষ্টবিলাক হৈছেগৈ দুশটা ঠিক আছে তাৰ কাৰণে আপোনালোকৰ ইঞ্জিনিয়াৰিং ডিগ্ৰী কৰা হ'ব লাগিব ধৰি লওক আপোনালোকৰ বি ই থাকিব লাগিব নাইবা বি টেক কৰা হ'ব লাগিব নাইবা বি এছ চি পাছ কৰিব লাগিব ইঞ্জিনিয়াৰিং লগতে আপোনালোকৰ যদি নাই এইকেইটা তেতিয়াহ'লে আপোনালোকে এম টেক কৰা হ'ব লাগিব পাঁচ বছৰ ইঞ্জিনিয়াৰিং ডিগ্ৰী লৈ লগতে আপোনালোকৰ থাকিব লাগিব ছিক্সটি পাৰ্চেণ্টেজ থাকিব লাগিব আপোনালোকে যিটো ডিগ্ৰীয়ে নকৰক ছিক্সটি পাৰ্চেণ্টেজটো আপোনালোকৰ থাকিব লাগিব লগতে পিঅডৰ চেলাৰীটো দিছে ছাপন্ন হাজাৰ টকা দিছে পাৰ মন্থ চেলাৰী ইষ্ট বয়সটো হৈছে জেনেৰেলসকলৰ দিছে ছাব্বিছ বছৰ অ' বি চি এম অ' বি চিসকলৰ দিছে ঊনত্ৰিছ বছৰ এছ টি এছ চি সকলৰ দিছে একত্ৰিছ বছৰ এইটো হৈছে আপোনালোকৰ ৰিলেক্সেশ্যনৰ সৈতে মিলাই পিনি এইবিলাক বয়স দি দিয়া আছে ত' এপ্লিকেশ্যন ফিজটো আপোনালোকৰ পাঁচশ টকা দিব লাগিব যোনসকল জেনেৰেল অ' বি চি এম অ' বি চি প্ৰাৰ্থী হয় তেওঁলোকে পাঁচশ টকা দিব লাগিব তাৰপিছত আকৌ যোনখিনি এছ টি এছ চি পি ডব্লিউ ডি প্ৰাৰ্থী আৰু মহিলা তথা ওমেন হয় এওঁলোকে কোনো ধৰণৰ ফিজ দিব নালাগে যদিহে কোৱালিফিকেশ্যন মিলিছে এওঁলোকে আৰামত এপ্লাই কৰিব পাৰিব তাৰ কাৰণে আপোনালোকে যিটো অফিচিয়েলি ৱেবছাইট আছে ৱেবছাইটটো ভিজিট কৰি আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াত আছে আপোনালোকৰ এন পি চি আই এল কেৰিয়াৰ ডট ক' ইন আপোনালোকক মই ৱেবচাইটটো দি দিম ভিডিঅ' ডিছক্ৰিপশ্যনৰ লগতে পি ডি এফ আইলটো দি দিম এডভাৰটাইজমেণ্টটো আপোনালোকে ভালদৰে চাই ল'ব পাৰিব আৰু এপ্লাইটো আপোনালোকৰ ষ্টাৰ্ট হ'ব ন এপ্ৰিলৰ পৰাই ষ্টাৰ্ট হ'ব আৰু লাষ্ট ডেট হৈছে তেইছ এপ্ৰিল তো আপোনালোকে ন এপ্ৰিলৰ পৰা তেইছ এপ্ৰিলৰ ভিতৰত এপ্লাই কৰিব পাৰিব অনলাইন মাধ্যমেৰে মই আপোনালোকৰ ভিডিঅ' ডিছক্ৰিপশ্যনৰ পি ডি এফ আইটো দি দিম আপোনালোকে নিজে চাই ল'ব পাৰিব তো ভিডিঅ'টো ইমানখিনি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু যদিহে এতিয়ালৈকে আপোনালোকে কিবা বুজি পোৱা নাই তেতিয়াহ'লে আপোনালোকে মোক ভিডিঅ'টো অলপ কমেণ্ট কৰিব পাৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি চাইডৰ বেল আকণটো দবাই ৰাখিব আৰু আপোনালোকৰ যোনখিনি ফ্ৰেণ্ড আছে ফ্ৰেণ্ডসকলক ভিডিঅ'টো শ্বেয়াৰ কৰি দিব তেতিয়ালৈ মানে ধন্যবাদ